এইটো আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা এটা ৰেকগনিশ্যন পাইছোঁ। কামৰূপ জিলাৰ মানে যিবিলাক শিশু আছে, যাক মানে শিশু মানে মাক দেউতাক নথকা ল'ৰা ছোৱালী বা এবেণ্ডেণ্ড কৰি দিয়া বা বাল্য বিবাহৰ হোৱাৰ পাছত বা ছেক্সুৱেল এবিউজ হৈ পেলাই যিবিলাক সৰু ছোৱালী প্ৰেগনেণ্ট হোৱাৰ পাছত ডেলিভাৰী হয়, যিবিলাকক এডপশ্যনৰ কাৰণে দিবলৈ যাৰ মানে মাক দেউতাকে হেৰি কৰি দিয়ে, তেতিয়া আমি চাহত মানে ৰাখিব পাৰিম। আৰু এইটো অঞ্চলত মানে এইটো আমাৰ প্ৰথম চাহ হয় আৰু এনেকুৱা প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে আছে চাহটো, কিন্তু মানে কামৰূপ ৰুৰেল ডিষ্ট্ৰিক্টত আমি এইটো প্ৰথম এটা মানে হেৰি হিচাপে পাইছোঁ। গতিকে মই ভাবোঁ যে এনেকুৱা ধৰণৰ নিৰাপত্ত ল'ৰা ছোৱালী বা শিশু যিবিলাক আছে, এইটো আমাৰ অৰ্গেনাইজেশ্যন আসাম চেণ্টাৰ ফৰ ৰুৰেল ডেভেলপমেণ্টৰ হেৰিতে চলিব। আমি মানে যিটো ৰেকগনিশ্যন পাইছোঁ, নামকৰণ মৰমালয়। চাহটো হ'ল এটা স্পেচিয়েলাইজড এডপশ্যন এজেঞ্চি, যিবিলাক ল'ৰা ছোৱালী এবেণ্ডেণ্ড কৰি দিয়ে বা যাৰ মাক দেউতাক নাই, যাৰ চাবলৈ কোনো নাই, তেওঁলোকক যদি কোনোবাই পায় খবৰ এনেকুৱা ধৰণৰ চাইল্ডলাইনৰ যোগেদি বা যিকোনো মানে সমাজৰ যিকোনো মানুহে যদি পায় এনেকুৱা ধৰণৰ ল'ৰা ছোৱালী, আমাৰ তাত আহিব পাৰে, আহি পেলাই শিশুটিক দিব পাৰে। এটা নিয়ম এটা আছে, সেই নিয়মটো ফ'ল' কৰিব লাগিব। সেই নিয়মৰ জৰিয়তে যিবিলাক কিছুমান মাক দেউতাক আছে যাৰ সন্তান নাই, সন্তানহীন মাক দেউতাকবিলাকে আমাৰ ছাৰ জৰিয়তে এডপ্ট কৰিব পাৰিব। এটা নতুন বয়সটো হ'ল আপোনাৰ 6 ইয়াৰ্চলৈকে, 0 to 6 ইয়াৰ্চ মানে 0 একেবাৰে সৰু পানী কেঁচুৱা এটাৰ পৰা 6 বছৰলৈকে আমি ৰাখিব পাৰোঁ ইয়াতে চাহ। ডাঙৰ হোৱাৰ পাছত আমি চেষ্টা কৰিম, আমাৰতো চেষ্টাটো এইটোৱে থাকিব যাতে ভাল এটা পৰিয়ালত তেওঁলোকক এডপশ্যন কৰাই দিবলৈ, যাতে সিহঁতে এটা ভাল ভৱিষ্যত পায়। গতিকে আমাৰ দায়িত্বটো অকল সেইখিনিত শেষ নহয়, আমি চেষ্টাটো কৰিমেই যাতে এটা পৰিয়ালৰ লগত তেওঁলোকক দি পেলাই তাৰপাছত তাহাঁতৰ ভৱিষ্যতো এটা ভাল কৰিব পাৰোঁ, পঢ়া শুনাই হওক বা যিখিনি ক্ষেত্ৰতে হওক। কিন্তু এনেই কেপাচিটি আমাৰ হোমটোৰ